Kapasil duta, utama kami tidak langsung sam, langsung kalau pengen dipang, video itu hampun aku share. Tu mulai video lu, apa nalo sagotom jenai su? Mau aja jaya su nolbari rah mau cop sa bolon. Tad hokolo kini dekuam tu video tu hampun aku share dekibo. Tu video tu jodi falpai, eta like kui dibo, aru video tu hehot falpale subscribe kui dibo. Tu eti ami ras pai golu. নলবাৰীত এনেকৈ বহুতকেইখন গেট দিছে ৰাসৰ এনেকৈ যাই থাকিলে যিমান যায় সিমানেই গেট পাই থাকিব হৰি মন্দিৰৰ ভিতৰত সোমাই আহি দেখিলোঁ যে দুনিয়াৰ মানুহ দুনিয়াৰ ভিৰ হৈ গৈছে এইটো এনেকৈ লাচিত বৰফুকনৰ এনেকৈ বনাই থৈ দিছে গাইছ এই ৰাসৰ ভিতৰত পাই গ'লোঁ এয়া বৰ্তমান ৰাসৰ মন্দিৰৰ বহুত আছে আৰু ৰাসৰ মূৰ্তি বলে আগৰ ফালে আছে আৰু মাজৰ হেতু শহীদ বেদি থৈ দিছে আৰু মই লগত আহিছে এয়া প্ৰাঞ্জল আৰু হেয়া সুদেৱ এয়া মূৰ্তি বল আগৰ ফালে চাবলৈ যাওঁ ৰং বিৰঙৰ মেলা খেলা এইটো সন্মুখতে ৰামৰ মূৰ্তি আৰু এনেকৈ ষ্টাইলিছ কৰি থৈ দিছে আৰু এইবিলাক মূৰ্তি এনেকৈ বহুতকেইটা মূৰ্তি আছে আহি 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 ৰাসৰ মেইন মূৰ্তিটো পাই গ'লোঁ ইয়াত সকলো মানুহে ভগৱানৰ আশীৰ্বাদ লৈ আছে এইবিলাক দেখিছেনে একদম ধুনীয়াকৈ ড্ৰয়িং কৰিছে আৰ্ট কৰিছে একদম ৰিয়েল অন দেখুওৱা হৈছে এইবিলাক মূৰ্তি একদম ৰিয়েল যেন লাগিছে আৰু পিছফালে একদম মানুহে মানুহ কেৱল মানুহ আগৰ পিনে সেইবিলাক মূৰ্তি আৰু সেইফালেও ধুনীয়াৰ মূৰ্তি আছে আৰু ইয়াক চাবলৈ বহুত মানুহ আহিছে আৰু এইখন গ্ৰন্থমেলা ইয়াত বিভিন্ন ধৰণৰ কিতাপ পোৱা যায় সেইবিলাক ধুনীয়াৰ কিতাপ আৰু এই ভিতৰৰ গলিটোতো কিতাপে কিতাপ ধুনীয়াৰ আৰু ইয়াত ফুচকাৰ দোকান দিছে এনেকৈ বহুত দোকান আহিছে আৰু এনেকৈ গ্ৰন্থমেলাৰ পৰা বাণিজ্য মেলালৈ সোমাই গ'লোঁ এইবিলাক বিভিন্ন ধৰণৰ বস্তু পোৱা যায় এয়া বাণিজ্য মেলাৰ পৰা ওলাই এয়া ব্ৰিজৰ ওপৰত উঠিবলৈ ধৰিলোঁ ব্ৰিজৰ মাজেৰে এনেকৈ চিৰি দিছে মানুহে উঠিবলৈ ৰেল লাইনটো পাৰ হ'বলৈ তো এনেকৈ ৰেল লাইনটো পাৰ হৈ আছোঁ চেৰিলে সেইবিলাক তলত দোকান দিছে বহুতে এনেকৈ বহুত ওখ হয় তিনি লাইনকৈ চেৰি দিছে আৰু ইয়াৰ পৰা ভিউটো চাওক কেনেকুৱা হৈছে চাৰিওফালে দোকান আৰু মানুহ আৰু আগৰ পিনে আৰু তাতকৈ বেছি ভাল ভিউ পাম ওপৰৰ পৰা দেখিবলৈ এনেকুৱা হৈছে আৰু ফাইনেলি গাইজ ব্ৰিজখন পাই গ'লোঁ ব্ৰিজখন বহুত ধুনীয়া লগা হৈছে গৌৰৱৰ কথা যে নলবাৰীতো এনেকুৱা এখন ব্ৰিজ আছে আৰু সেইবিলাক ৰেল লাইন ইয়াৰ মাজেৰে ৰেল যায় এনেকৈ ব্ৰিজখন বহুত ধুনীয়া দেখা হৈছে হেল্ল' গাইজ আমি বৰ্তমান ব্ৰিজত ঘূৰি আছোঁ এইখন ব্ৰিজৰ ওপৰত উঠি কিনে এতিয়া আমি নামি আছোঁ এই আৰু ইয়াৰ পৰা দেখিবলৈ বহুত ধুনীয়া দেখা হৈছে আপোনালোকে হয়তো অনুভৱ কৰিব পৰা নাই আৰু এইবিলাক ওপৰত মালা দিছে মালাবোৰ হয়তো আপোনালোকে ভালকৈ দেখা নাই কিন্তু ৰাতি হ'লে বহুত ধুনীয়া দেখা হয় আৰু এনেকৈ আহি থাকোঁতে ট্ৰেইন এখন আহি গ'ল ইয়াক ভালকৈ চালোঁ
আৰু ব্ৰিজৰ ফালে গৈ আৰু ঘূৰি আহিলোঁ কিবা এটা খাবলৈ খাবলৈ ইয়াৰ হোটেলত বহি ল'লোঁ চাওমিন কিবা এটা খাই লৈ আৰু গধূলিৰ ৰাজখন চাবলৈ আহিলোঁ এনেকৈ মালাবোৰ জ্বলোৱা কেনেকুৱা দেখা হৈছে আৰু চাবলৈ আহিলোঁ সেইবিলাক যিমানে গধূলি হৈ আহিছে সিমানে মানুহৰ সংখ্যা বাঢ়ি আহিছে এনেকৈ মানুহে মানুহ সকলোপিনে যিমান চাই কেৱল মানুহ গধূলি আকৌ গ্ৰন্থমেলালৈ আহিলোঁ আৰু বাণিজ্য মেলাতো সোমালোঁ দুনিয়াৰ কাপোৰে কাপোৰ সকলোপিনে কেৱল কাপোৰ এনেকুৱা কাপোৰ পাতি চাই আকৌ ব্ৰিজলৈ আহিলোঁ ব্ৰিজৰ লাইটিংবোৰ চাবলৈ বহুত ধুনীয়া দেখা হৈছিল আপোনালোকে ভালকৈ দেখা নাই হয়তো কাৰণ মোৰ মোবাইলৰ কেমেৰাটো বেয়া যদি ৰিয়েলত দেখে বহুত ধুনীয়া হৈছে আৰু যিমানে গধূলি হৈ আহিছে সিমানেই দেখিবলৈ ধুনীয়া হৈছে টাইম লেপ্স কৰি দিছোঁ নহ'লে ভিডিঅ'টো বহুত লম্বা হৈ যাব আৰু আপোনালোকেও ভিডিঅ'টো চাই বৰ পাব তো এনেকৈ চাই থাকক ভিডিঅ'টো আৰু এনেকৈ ব্ৰিজ পাৰ হৈ চাৰ্কাছৰ ফালে আহি গ'লোঁ আৰু এই গেটৰ পিছফালে চাৰ্কাছ আছে গেটৰ ৰাইট ছাইডে তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক গাইজ লাইক এটা কৰি দিব যদি ভিডিঅ'টো ভাল হয় আৰু ইয়াৰ পিছ ছাইডে আছে চাৰ্কাছ সেইবিলাক চাগে দেখিছে আপোনালোকে এইবোৰ ডাঙৰ ডাঙৰ চকৰি আৰু এনেকৈ বহুত চাৰ্কাছ আহিছে তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক আৰু এটা বিল্ডিঙৰ নিচিনাকৈ এটা ফটো উঠিবলৈ বনোৱা হৈছে সেইটোলৈও যাই আছোঁ এইবিলাক চাইডে চাইডে দোকান দিছে বহুত ফাইনেলি গাইজ এই বিল্ডিংটো পাই গ'লোঁ আচলতে এইটো বিল্ডিং নহয় এনেকৈ ষ্টাইলিছ কৰা হৈছে ইয়াৰ তলত মানুহে ফটো উঠিছে দীঘলকৈ বনোৱা হৈছে আৰু এইটো হৈছে চাৰ্কাছৰ চকৰি আৰু এনেকৈ দুটা আছে ডাঙৰ ডাঙৰ আৰু এইফালে ট্ৰেইন চলোৱা হয় চাৰ্কাছৰ ট্ৰেইন এনেকৈ সেইফালেও বহুত চাৰ্কাছ আছে বাইক ঘূৰোৱা আগৰ ফালে এনেকৈ চাই 10 টকাৰ ভজা খালোঁ ইয়াত বিভিন্ন ধৰণৰ বস্তু আছে আৰু এই ডাঙৰ চকৰিটো এইটোও এটা আৰু এনেকৈ চাৰ্কাছ চাই গুচি আহিলোঁ হয়তো এটাতো উঠা নাই এটা চাৰ্কাছতো উঠা নাই যিহেতু ডাঙৰ হৈছোঁ আৰু উঠি কিনে ইমান ভালো নালাগিব গাইজ আপোনালোকে দেখা পালে নলবাৰীৰ ৰাস আপোনালোকক ভালকৈ দেখুৱাৰ বাবে এটা লাইক কৰি দিব এতিয়া আমি যাই আছোঁ আপোনালোকেতো সকলোখিনি দেখা পালেই তাৰ বাবে এটা লাইক কৰি দিব আৰু গধূলি এনেকৈ দেখিবলৈ পাইছে বহুত ধুনীয়া দেখা হৈছে লাইটিঙৰ মালাবোৰ একদম ধুনীয়াকৈ লগোৱা হৈছে ৰাজখন চোৱাৰ ভিতৰত মই এই মালাকেইডালে বহুত ধুনীয়া পাইছোঁ এই মালাকেইডালে মই বহুত ইউনিক যেন লাগিছে ফাইনেলি গাইজ গাড়ীত উঠি ল'লোঁ এতিয়া গাড়ী ৰখি আছোঁ গাড়ীত বহি মানুহ ৰখি আছোঁ আৰু এনেকৈ ফাল্টু কৰি আছোঁ আৰু আৰু ইয়াত জিলাপি ল'লোঁ গাইজ ৰাজ পৌঁছালোঁ এই জিলাপি ল'লোঁ এতিয়া আমি যাব লাগে এইবিলাক জিলাপি ল'লোঁ এতিয়া আমি যাব লাগে বহুত দেৰি হ'ল নহ'লে ভাড়াটো বাঢ়ি যাব ঘৰত বেম্ব দিব ঘৰত বেম্ব দিব আৰু বহুতখিনি চালোঁ ৰাজ আমি এতিয়া যাওঁ আমি ৰাস্তা কেনে লাগিল একদম অতি সুন্দৰ আমাৰ নলবাৰী ৰাস্তা পাৰি
আৰু এতিয়া গাইছ গাড়ীৰ চকা আমাৰ ঘৰৰ অভিমুখে গতি কৰিলে এনেকৈ যাই আছোঁ গাইছ এতিয়া আমি যাই আছোঁ বেটাৰী ৰিক্সাৰ পিছফালে বহি প্ৰথমতে আগত বহিছিলোঁ আৰু এতিয়া পিছত বহিলোঁ আৰু ইয়াৰ সুধে পে মোবাইলৰ কাভাৰ ল'লে Guys, we finally got by the look. Guys, we got on Caribou and Amidillo. They are for home. They are Rasta. I look to video to the Palpas. They like attack with you. Subscribe to the video.